ছাত্রহতীয়কল পোনপ্রথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জানাইছো। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ পাঠ নং 23 কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰ এই পাঠটিৰ অনুশীলনীৰ প্ৰশ্নোত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। ছাত্রহতীয়কল এইটো হৈছে তোমালোকৰ অনুশীলনী। এক নম্বৰত দিছে উত্তৰ লিখা। ক কেন্দ্ৰীয় চৰকাৰৰ অংগ কেইটাৰো কি কি? খ লোকসভাৰ ৰাজ্যসভাৰ আন দুটা নাম কি? গ লোকসভাৰ ৰাজ্যসভাৰ সদস্যৰ সংখ্যা কিমান? ঘ প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰীসকলক কোনে নিয়োগ কৰে? ঙ কেন্দ্ৰীয় মন্ত্ৰীসকলৰ দপ্তৰসমূহ কোনে বিতৰণ কৰে? প্ৰথম চ ন্যায়পালিকাৰ কাম কি? দ্বিতীয় চ ৰাজ্য চৰকাৰৰ প্ৰধান ভাগ কেইটাৰো কি কি? বৈকাৰ্য বিধানমণ্ডললৈ নিৰ্বাচিত সদস্যজনক কি বুলি কোৱা হয়? জ ৰাজ্যৰ মুৰব্বীজন কোন? নিয় মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলক কোনে নিযুক্তি দিয়ে? প্ৰথম চ অসমৰ উচ্চ ন্যায়ালয় ক'ত উপস্থিত? ছাত্ৰহতীসকল এইকেইটা একেবাৰে ইজি ইজি কুৱেশ্যন। তোমালোকৰ ফটাফট প্ৰশ্নকেইটাৰ উত্তৰ আমি আলোচনা কৰোঁ। ছাত্ৰহতীসকল তোমালোকৰ প্ৰথম প্ৰশ্নটো আছিল কেন্দ্ৰীয় চৰকাৰৰ অংগ কেইটাৰো কি কি? তোমালোকে এইটো প্ৰশ্নৰ উত্তৰত লিখিবা। কেন্দ্ৰীয় চৰকাৰৰ অংগ তিনিটা, সেইকেইটা হ'ল বিধানমণ্ডল, কাৰ্যপালিকা আৰু ন্যায়পালিকা। বিধানমণ্ডল, কাৰ্যপালিকা আৰু ন্যায়পালিকা এই তিনিটা ভাগত কেন্দ্ৰীয় চৰকাৰক ভাগ কৰা হৈছে। তো এতিয়া খত চোৱা, খত দিছে লোকসভা আৰু ৰাজ্যসভাৰ আন দুটা নাম কি? উত্তৰটোত লিখিবা লোকসভাৰ আন এখন নাম হ'ল নিম্ন সদন আৰু ৰাজ্যসভাৰ আন এখন নাম হ'ল উচ্চ সদন। লোকসভাক নিম্ন সদন বুলিও কোৱা হয় আৰু ৰাজ্যসভাক উচ্চ সদন বুলিও কোৱা হয়। এতিয়া ঘত চোৱা, ঘত দিছে লোকসভা আৰু ৰাজ্যসভাৰ সদস্যৰ সংখ্যা কিমান? উত্তৰটোত লিখিবা লোকসভাৰ মুঠ সদস্যৰ সংখ্যা 545 আৰু ৰাজ্যসভাৰ 250। এতিয়া ঘট চোৱা, ঘট দিছে প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰীসকলক কোনে নিয়োগ কৰে? উত্তৰটোত লিখিবা প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰীসকলক ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে। তাৰপিছত অংগ নম্বৰত চোৱা, অংগ নম্বৰত দিছে কেন্দ্ৰীয় মন্ত্ৰীসকলৰ দপ্তৰসমূহ কোনে বিতৰণ কৰে? উত্তৰটো লিখিবা কেন্দ্ৰীয় মন্ত্ৰীসকলৰ দপ্তৰসমূহ প্ৰধানমন্ত্ৰীয়ে বিতৰণ কৰে। এতিয়া প্ৰথম চ নম্বৰত চোৱা, প্ৰথম চ নম্বৰত দিছে ন্যায়পালিকাৰ কাম কি? তোমালোকে এইটো প্ৰশ্নৰ উত্তৰত লিখিবা ন্যায়পালিকাই ন্যায় আৰু অন্যায় বিচাৰ কৰি দিয়ে। ন্যায়পালিকাই দেশৰ জনসাধাৰণক স্বাধীনভাৱে জীয়াই থকাত সহায় কৰে আৰু সেইকাৰণেই ন্যায়পালিকাক জনসাধাৰণৰ ৰক্ষাৰ কবচ বুলিও কোৱা হয়। এতিয়া দ্বিতীয় চ নম্বৰত চোৱা, ৰাজ্য চৰকাৰৰ প্ৰধান ভাগ কেইটাৰো কি কি? তো মই এইটো প্ৰশ্ন লিখিবলৈ পাহৰি গৈছিলোঁ, মই ডাইৰেক্ট উত্তৰটো লিখি দিছোঁ। তো তোমালোকে প্ৰশ্নটো লিখি তাৰপিছত উত্তৰ দি এই উত্তৰটো লিখিবা। ৰাজ্য চৰকাৰৰ প্ৰধান ভাগ তিনিটা, সেইকেইটা হ'ল বিধানমণ্ডল, কাৰ্যপালিকা আৰু ন্যায়পালিকা। বিধানমণ্ডল, কাৰ্যপালিকা আৰু ন্যায়পালিকা হৈছে ৰাজ্য চৰকাৰৰ প্ৰধান তিনিটা ভাগ। কেন্দ্ৰীয় চৰকাৰৰ দৰে ৰাজ্য চৰকাৰৰ প্ৰধান তিনিটা ভাগ থাকে আৰু এই ভাগ তিনিটাই মিলাই ৰাজ্য শাসন কাৰ্য পৰিচালনা কৰে। এতিয়া বৈকাৰ্য নম্বৰত চোৱা, বৈকাৰ্য নম্বৰত দিছে বিধানসভালৈ নিৰ্বাচিত সদস্যজনক কি বুলি কোৱা হয়? উত্তৰটো হ'ব বিধানসভালৈ নিৰ্বাচিত সদস্যজনক বিধায়ক বুলি কোৱা হয়, অৰ্থাৎ MLA বুলি কোৱা হয়। অ'কে, জ নম্বৰত চোৱা, জ নম্বৰত দিছে ৰাজ্যৰ মুৰব্বীজন কোন? উত্তৰত লিখিবা ৰাজ্যৰ মুৰব্বীজন হ'ল ৰাজ্যপাল। ইয়াত তোমালোকে চোৱা মুৰব্বীজন, তাৰপিছত হ'ল, এই হ'ল অৰ্থটো শব্দটো তোমালোকে অলপ আঁতৰত লিখিবা, ইয়াত লাগি গৈছে, লগাই নিদিবা। এতিয়া নিয়ত চোৱা, নিয়ত দিছে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলক কোনে নিযুক্তি দিয়ে? উত্তৰটোত লিখিবা মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলক ৰাজ্যপালে নিযুক্তি দিয়ে। যেনেকৈ প্ৰধানমন্ত্ৰী আৰু মন্ত্ৰীসকলক ৰাষ্ট্ৰ মুৰব্বী, ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে, ঠিক তেনেদৰে মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকলক ৰাজ্যৰ মুৰব্বী, ৰাজ্যপালে নিযুক্তি দিয়ে। প্ৰথম চ নম্বৰত দিছে অসমৰ উচ্চ ন্যায়ালয় ক'ত অৱস্থিত? এইটো প্ৰশ্নৰ উত্তৰত লিখিবা অসমৰ উচ্চ ন্যায়ালয় গুৱাহাটীত অৱস্থিত। এতিয়া দুই নম্বৰত চোৱা, দুই নম্বৰত দিছে খালী ঠাই পূৰ কৰা। এই খালী ঠাইকেইটা উপযুক্ত শব্দ বহুৱাই পূৰ কৰিবলৈ দিছে। তো ক'ত দিছে বিধানমণ্ডলে দেশ প্ৰস্তুত কৰে, খ কাৰ্যপালিকাই আইনসমূহ দেশ কৰে, গ ন্যায়পালিকাই দেশ বিচাৰ কৰে, ঘ বিধানসভাৰ কাৰ্যকাল দেশ বছৰ, অংগ ৰাজ্যপালেই ৰাজ্যৰ দেশ। ছাত্ৰহতীসকল মই দুই নম্বৰৰ খালী ঠাইকেইটা বহীত লিখি থৈছিলোঁ, তোমালোকে বহীত এইদৰে লিখিবা। প্ৰথমটো আছিল বিধানমণ্ডলে দেশ প্ৰস্তুত কৰে। উত্তৰটো হ'ব বিধানমণ্ডলে আইন প্ৰস্তুত কৰে। বিধানমণ্ডলে কি কৰে? আইন প্ৰস্তুত কৰে, অৰ্থাৎ আইন বনায়। অ'কে, তো এই আইন শব্দটো বহুৱাই কি কৰিছা? খালী ঠাইটো পূৰ কৰিছা, গতিকে আইনটো আণ্ডাৰলাইন কৰিবা। অ'কে,
and ain hobdotu tolot or the jitu hobdo buhuai sentence to complete kuriba by kutu hompuno kuriba he to hobdo toloteta as didiba ko kajobalika and humu deskore utor kajobalika and humu kajokuri kore bidamuliki kore and prostut kore aru he and tuki kore kajobalik he and humu kajokuri kore abisot god dise nepelikai des bisar kore utor to likiba nepelikai neru when ne bisar kore The visit got a say. Bidan hover, cardiogal, days bosser, utodobo, bidan hover cardiogal, pass bosser. The visit ungota say. Rajabale, Rajor dish, utodobo, Rajabale, Rajor murubi. Saturday call, etia question tinitua, question tinidise, hudo tutu, basi, uliwa. To ya tinitaco option disse, to a option getter. Who does it option? Hey, to Amar Basilia Bulaga Co. Ohomor Bidan Hover Homosti Echo Hulota Echo Sabista Echo Soitista Who do to Tobo Echo Sabista Codice Bortoman Barthot Rajo Pussis Con Tis Con Atas Conose Bortoman Barthot Atas Conrajose Agote Untris Conosil Go Luco Hover Cajugal Sari Bosor, Pass Bosor, Soy Bosor, Lokohobar Kajokal, Pass Bosor Go Uso Nealoyot, Mukyo Neadistake Ezon, Duzon, Sozon, Utotubo, Ezon Ungo Rajohobar Hodosur Hunkia Paso Ponsulizon, Duho Ponsazon, Echo Sabizon, Utotubo, Duho Ponsulizon, Saturday, get a moy bohit likituju, Tomoki bohit kidder likiba, Hedusua. Saturday তোমালকে বহি টেকেতে এদৰ লিখিবা তো প্ৰথমটো আছিল অসমৰ বিধানসভাৰ সমষ্টি 116 টা 126 টা 136 টা উত্তৰটো হ'ব অসমৰ বিধানসভাৰ সমষ্টি 126 টা খত আছিল বৰ্তমান ভাৰতত ৰাজ্য 25 খন 23 খন 28 খন উত্তৰটো হ'ব বৰ্তমান ভাৰতত ৰাজ্য 28 খন আছে তাৰ পিছত গত দিছে লোকসভাৰ কাৰ্যকাল Sari Bosor, Pass Bosor, Soy Bosor, Utodobu Lukohobar Kajokal, Pass Bosor Go Usonealot Mukyo Neadistake Ezon, Duzon, Sozon, Utodobu Usonealot Mukyo Neadistake Ezon Tabisot Ungodise Rajohobar Hodosho Hunkia Paso Ponsulis, Duho Ponsas, Echo Sabizon, Utodobu Rajohobar Hodosho Hunkia Duho Ponsazon Saturday, you call video to Balagla channel to subscribe Kuriba, has it video to Imanasle, or about the video to Akulokpam, has it video to Sorbabe, Tonyabat.